স্বাধীনতা সংগ্রামী অল্লুরি সীতারামা রাজুর জন্ম জয়ন্তী অনুষ্ঠানত তেওঁর প্রতিমূর্তি উন্মোচন প্রধানমন্ত্রী নরেন্দ্র মোদীর। দেশের সমবায় সমিতিসমূহক আগন্তুক সময়ত অধিক উদ্যমেরে কাম করে যার আহ্বান গৃহমন্ত্রী অমিত শাহ। রাজ্যের সামগ্রিক বান পরিস্থিতির উন্নতি, বাক্সা জেলার বান ক্ষতিগ্রস্ত অঞ্চল পরিদর্শন মন্ত্রী উর্খাগড় আব্রহ্ম। রাজ্যের ভিন্ন প্রান্তত রাষ্ট্রীয় বন মহোৎসব সপ্তাহ পালন, চৰাইদেউত অরণ্য মানব যাদব পায়ঙৰ অংশগ্রহণ। বার্মিংহামৰ এজবাস্টন টেস্টৰ চতুর্থ দিনা ভারতে বেটিং করে ইংল্যান্ডক 378 রানের লক্ষ্য নির্ধারণ করে দিছে। নমস্কার, এতিয়া বিতং বাতৰি। 75 সংখ্যক স্বাধীনতার অমৃত মহোৎসবৰ লগত সংগতি রাখি আজি অন্ধ্রপ্রদেশের ভীমাবরমত জনজাতীয় স্বাধীনতা সংগ্রামী অল্লুরি সীতারামা রাজুর 125 সংখ্যক জন্ম জয়ন্তী পালন করা হয়। অনুষ্ঠানত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে দেশের অন্যতম স্বাধীনতা সংগ্রামীগার একটা ব্রঞ্জর প্রতিমূর্তি উন্মোচন করে। জন্ম জয়ন্তী অনুষ্ঠানত স্বাধীনতা সংগ্রামীগারীলে শ্রদ্ধা নিবেদন করে প্রধানমন্ত্রী কয় যে সীতারামা রাজুর অদম্য ধৈর্য শক্তিয়ে প্রত্যেকজন ভারতীয়কে উদ্বুদ্ধ করে। কয় যে যিসকল স্বাধীনতা সংগ্রামীয়ে স্বাধীনতার বাবে তেওঁলোকৰ জীবন দান কৰিছিল, তেওঁলোকৰ সপোনৰ ভাৰত নিৰ্মাণ কৰিবলৈ বৰ্তমানৰ চৰকাৰখনে নিৰন্তৰ চেষ্টা অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে অন্ধ্ৰপ্ৰদেশৰ লাম্বাসিংগিত অল্লুৰি সীতাৰামা ৰাজুৰ মেমৰিয়েল ট্ৰাইবেল ফ্ৰীডম ফাইটাৰ্ছ মিউজিয়াম জন্ম সে লেকর উনকে বলিদান তক উনকি জীবন যাত্রা হম সভী কে লিয়ে প্রেরণা হয়। উনহনে আপনা জীবন আদিবাসী সমাজ কে অধিকারों কে লিয়ে, উনকে সুখ দুঃখ কে লিয়ে আর দেশ কি আজাদি কে লিয়ে অর্পিত কর দিয়া। সীতারাম রাজু গারু নে জব ক্রান্তি কা বিগুল ফুকা থা তো উনকা জয় ঘোষ থা, মনদে রাজ্যম ইয়ানি হামারা রাজ্য। সীতারাম রাজু গারু নে জব বিদেশী হুকুমত কে অত্যাচারों কে খিলাফ জঙ্গ শুরু কি থি তব উনকি উম্র কেবল 24-25 সাল থি। 27 সাল কি ছোটি উম্র মে ও ইস ভারত মাতা কে লিয়ে শহীদ হো গয়ে। গুজরাটের গান্ধীনগরত আজি প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে ডিজিটাল ইন্ডিয়া সপ্তাহ 2022 উদ্বোধন করে। ইয়ার অধীনত প্রধানমন্ত্রী ডিজিটাল ইন্ডিয়া ভাষিনী, ডিজিটাল ইন্ডিয়া জেনেসিস আদিকে ধরে কেবাটাও প্রযুক্তিগত প্রকল্প মুক্তি করে। উদ্বোধনী অনুষ্ঠানত প্রধানমন্ত্রী ডিজিটাল সম্পর্কীয় এই প্রযুক্তিগত ব্যবস্থায় জীবন নির্বাহর ব্যবস্থা সহজ সাধ্য করার স্টার্ট আপ কার্যসূচীর বিকাশ বৃদ্ধি করাত সহায়ক হব বলে মন্তব্য করে। উল্লেখযোগ্য যে এই প্রকল্পসমূহর বাবে মুঠ 750 কোটি টাকা ধার্য করা হয়েছে। কাশ্মীর সে কন্যাকুমারী তক আট সাল পহলে স্টার্টআপ মাত্র এক শব্দ থা কি আট বর্ষ পহলে শুরু হুয়া ই অভিযান বদলতে হুয়ে সময় কে সাথ খুদ কো বিস্তার দে রহা হয়। हर साल डिजिटल इंडिया अभियान में नए आयाम जुड़े हैं, नई टेक्नोलॉजी का समावेश हुआ है। आज के इस कार्यक्रम में जो नए प्लेटफॉर्म, नए प्रोग्राम लॉन्च हुए हैं वो इसी श्रृंखला को आगे बढ़ा रहे हैं। अभी आपने छोटी छोटी वीडियो में देखा, माई स्कीम हो, भाषिणी भाषा दान हो, डिजिटल इंडिया जेनेसिस हो,
चिप्स टू स्टार्टअप प्रोग्राम हो या बाकी सारे प्रोडक्ट्स, ये सारे ईज ऑफ लिविंग और ईज ऑफ डूइंग बिजनेस को मजबूती देने वाले हैं। विशेष तौर पर इनका बड़ा लाभ भारत के स्टार्टअप इकोसिस्टम को होगा। साथियों, समय के साथ जो देश आधुनिक टेक्नोलॉजी को नहीं अपनाता, समय उसे पीछे छोड़कर आगे निकल जाता है। गृहमंत्री अमित शाहे कय जे विगत 100 বছৰত সমবায় সমূহে দেশৰ উন্নয়নত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। আজি নতুন দিল্লীত আয়োজিত 100 সংখ্যক আন্তঃৰাষ্ট্ৰীয় সমবায় দিৱসত উপস্থিত থাকি গৃহমন্ত্ৰী গৰাকীয়ে সকলো সমবায় সমিতিকে আগন্তুক 100 বছৰত অধিক উদ্যমেৰে কাম কৰিবলৈ আহ্বান জনায়। উল্লেখযোগ্য যে এই বৰ্ষৰ আন্তঃৰাষ্ট্ৰীয় সমবায় দিৱসৰ মূল বিষয়বস্তু হৈছে সমবায়ৰ জৰিয়তে উন্নত বিশ্ব নিৰ্মাণ। कितने सारे ऑड्स के साथ, इतनी सारी विपरीत परिस्थितियों में ये 100-125 साल में सहकारी आंदोलन ने, सहकारिता आंदोलन ने जो किया है, इससे मैं सहकारिता के कार्यकर्ता के रूप में बहुत संतुष्ट हूं और गौरव का अनुभव कर रहा हूं। हम एक मकाम पर पहुंच चुके, एक नींव डालने का काम समाप्त हुआ है और ये मकाम, ये मंच और ये नींव पर एक बुलंद इमारत अगर आगे हम बना सकते हैं तो मुझे विश्वास है कि सहकारिता के जो सिद्धांत है वो न केवल भारत, न केवल विकसित देश, समूचे विश्व को एक नया सफल और टिकाऊ आर्थिक मॉडल देने का काम कर सकते। ৰাজ্যৰ বান পৰিস্থিতি কিছু পৰিমাণে উন্নত হৈছে। অৱশ্যে বতৰ বিজ্ঞান প্ৰতিষ্ঠানে অহা দুদিনত ৰাজ্যত বিজুলী গাজনিৰে বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি প্ৰকাশ কৰিছে। ব্ৰহ্মপুত্ৰ, বুঢ়ীদিহিং, দিচাং, কপিলী, বৰাক আৰু কুচিয়াৰা নৈ বিভিন্ন স্থানত বিপদসীমাৰ ওপৰেৰে বৈ আছে। কেইবাখনো জিলাত খহনীয়াৰ ফলত ক্ষয় ক্ষতি হোৱাৰ বাতৰি পোৱা গৈছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ শেহতীয়া তথ্য অনুসৰি 26 জিলাৰ 18 লাখৰো অধিক লোক এতিয়াও বানৰ কবলত আছে। আনহাতে 47,198 হেক্টৰ কৃষিভূমি জলমগ্ন হৈ আছে। কালিৰ দিনটোত 5 লোকৰ মৃত্যু হোৱাত এই বছৰ বানপানী আৰু ভূমিস্খলনত মৃত্যু হোৱা লোকৰ সংখ্যা 179 বৃদ্ধি পাইছে। প্ৰশাসনে উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত ৰাখিছে। আজি পৰ্যন্ত 2,78,000ৰো অধিক লোকে 413টা শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে। মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই আজি বাক্সা জিলাৰ বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰি বিভিন্ন সমস্যাৰ বুজ লয়। পৰিদৰ্শন কালত মন্ত্ৰীগৰাকীয়ে জিলাখনৰ সোৱণখাতা নিকাশী সংযোগী পথৰ দিৰিং নদীৰ ভগা দলংখনো পৰিদৰ্শন কৰে। তেওঁ শীঘ্ৰেই অস্থায়ীভাৱে পথটোৰে যাতায়াত ব্যৱস্থা সুচল কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। মন্ত্ৰী ব্ৰহ্মই অঞ্চলবাসীক দলংখনৰ পুনৰ নিৰ্মাণ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা কৰিব বুলিও আশ্বাস প্ৰদান কৰে। খেতিবাৰী বানপানীৰ কাৰণে প্ৰায় মানে আধা আধি ভাঙি গ'ল। তো মানুহৰ যাতায়াতৰ কাৰণে খুব অসুবিধা হৈছে। ল'ৰা ছোৱালীবিলাকে স্কুলত আহ যোৱা কৰা বহুত দিগদাৰী হৈছে। এইটো ডাঙৰ এটা সমস্যা এই অঞ্চলৰ কাৰণে। মই আজি আহিলোঁ যে এটা পঠিয়াম ল'বৰ কাৰণে, যে ক'ত ক'ত কি হৈ আছে। জপাত মই গৈ আহিছোঁ আৰু জপাটো এনেকুৱা অৱস্থা, যিটো এই নদীৰ ওপৰত যিটো বাঁহৰ দালান, সেইটো দেখা পোৱা যোৱা কৰি আছে। তাৰ এতিয়া বহুদিনীয়া দাবী আছিলে এটা দলং লাগে, ব্ৰিজ লাগে, এইটো হৈ উঠা নাই। তো আজি এই প্ৰতিৰূপ দেখি পেলাই মই এটা ৰিপৰ্ট বনাই আছোঁ আৰু চিফ মিনিষ্টাৰলৈ দৃষ্টিগোচৰ কৰিম, তাৰ ৰিপৰ্টবিলাক দিম, তাৰ ব্যৱস্থা যাতে লোৱা হয়। তো আমাৰ বড়ো বেপটিষ্ট কনভেনশ্যন চমুকৈ বিবিচিৰ উদ্যোগত আজি ওদালগুৰি জিলাৰ গলন্দী নদীৰ মঠাউৰিৰ ভাঙি যোৱা অংশত বান্ধ নিৰ্মাণৰ ব্যৱস্থা কৰা হয়। অনুষ্ঠানটোৰ নেতৃত্বত সহস্ৰাধিক লোকে শ্ৰমদান কৰি নদীখনক পুনৰ আগৰ খুঁটিলৈ উভতাই নিয়াৰ চেষ্টা কৰে। নিৰ্মাণস্থলীত উপস্থিত হৈ আজি জিলাখনৰ উপায়ুক্ত ডঃ পি উদয় প্ৰবীণে বান্ধ নিৰ্মাণৰ বাবে জিলা প্ৰশাসনৰ তৰফৰ পৰা বিভিন্ন সামগ্ৰীৰ যোগান ধৰাৰ লগতে সকলো ধৰণৰ সহযোগিতা কৰাৰ আশ্বাস দিয়ে।
नेक्स्ट चार दिन करने वाला है। 4,000 लोग के ऊपर यहाँ पे ऑलमोस्ट एम्बैंकमेंट 3 जगह में ब्रिज हुआ था। इस एम्बैंकमेंट में रिपेयर करने के लिए खुद वो वॉलंटरली आके यहाँ पे काम कर रहा है। ऑलमोस्ट एक दिन में 1,000 लोग जैसा आके यहाँ पे काम कर रहा है। एंड इसका जो कुछ सिर्फ काम देखने के लिए आया था और इन सब लोगों से इंटरेक्ट करने के लिए, हमारी तरफ से जो जियो बैग्स या बैम्बू जो कुछ सपोर्ट चाहिए डिस्ट्रिक्ट एडमिनिस्ट्रेशन की तरफ से हम प्रोवाइड कर लेते हैं। तो ऑलरेडी यहाँ पे চৰাইদেউ জিলাৰ চলাপথাৰ উচ্চ মাধ্যমিক বিদ্যালয়ত আজি 75 সংখ্যক বন মহোৎসৱ উপলক্ষে বিশেষ বন সজাগতা সভা আৰু বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। শিৱসাগৰ বন সংমণ্ডলৰ সৌজন্যত আৰু চলা গ্ৰাম্য সংৰক্ষণ সমিতি আৰু WWF-ৰ সহযোগত আয়োজন কৰা এই সজাগতা সভাত অৰণ্য মানৱ যাদৱ পায়েঙে বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰে। অনুষ্ঠানত সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ, বন বিভাগৰ বহুকেইজন বিষয়া আৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু স্থানীয় লোক উপস্থিত থাকে। এনজিঅ' আছে, তেওঁলোকৰ পৰা যিখিনি দেখা পোৱা গৈছে হাবিগঞ্জা সঁচাই নেচাৰেলি চববোৰ আছে আৰু সেইকাৰণে আশে পাশে থকা গাঁও এটাইবোৰক লৈ পেলাই যদি তেওঁলোকে সুৰক্ষিত কৰিব পাৰে সেইটো চিৰসেজীয়া হৈ থাকিব। আৰু বিশেষকৈ চৰাইদেউটো এনে সেউজীকৰণে হ'লেওতো আৰু কৰিব লগা বহু কাম আছে, যিবোৰ খালী ঠাই আছে তেওঁলোকৰ দ্বাৰা আৰু সংৰক্ষণ কৰি আৰু প্লেণ্টেশ্যন কৰিলে সেউজীকৰণটো বেছি হ'ব বুলি মই। ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে পশ্চিম কাৰ্বি আংলঙতো 73 সংখ্যক ৰাষ্ট্ৰীয় বন মহোৎসৱ সপ্তাহ পালন কৰা হয়। সপ্তাহৰ লগত সংগতি ৰাখি আজি হেৰণী আঞ্চলিক বন বিষয়া মহেশ্বৰ কিশোৰ নেতৃত্বত অঞ্চলটোৰ বনকৰ্মী আৰু স্থানীয় লোকৰ সহযোগত 1 হেক্টৰ ভূমিত 2,000 গছপুলি ৰোপণ কৰা হয়। কাৰ্যসূচীত বন বিষয়াগৰাকীয়ে প্ৰতিজন লোককে গছপুলি ৰোপণ কৰি পৰিৱেশ সেউজ আৰু প্ৰদূষণমুক্ত কৰি ৰখাত অৰিহণা যোগাবলৈ আহ্বান জনায়। বিটিচিৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে ভাৰত ভূটান সীমান্তৰ দাদগাৰী হাতীচৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক বিকাশৰ উদ্দেশ্যে 10,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হাতীচৰ দাদগিৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ নৱনিৰ্মিত গৃহটো আজি উদ্বোধন কৰে। উদ্বোধনী অনুষ্ঠানৰ পাছতে আয়োজিত মুকলি সভাত বসুমতাৰীৰ উপস্থিতিত বিদ্যালয় আন্তঃগাঁথনি, ছাত্ৰ ছাত্ৰীৰ কৰ্তব্য, শিক্ষকৰ সমস্যা আদি বিষয়ৰ আলোচনা কৰা হয়। মুকলি সভাতে ৰঞ্জিত বসুমতাৰী এই সকলো সমস্যাৰ শীঘ্ৰে সমাধান কৰাৰ আশ্বাস দিয়ে। সভাত বহুকেইজন বিশিষ্ট ব্যক্তিৰ লগতে বিভিন্ন সংগঠনৰ নেতা, ছাত্ৰ ছাত্ৰী আৰু স্থানীয় লোক উপস্থিত থাকে। 33টা গাঁৱৰ ল'ৰা ছোৱালীয়ে হাইস্কুলত পঢ়িবৰ কাৰণে 16-18 কিলোমিটাৰ খোজকাঢ়ি পেলাই দূৰত যাব লগা হয়, যাৰ ফলত আমাৰ এই দাঁতগাড়ী অঞ্চলৰ সকলো ৰাইজে লগ লাগি পেলাই আৰু আমাৰ অঞ্চলৰ আপচুৱে হওক, আমাৰ অঞ্চলৰ যিমান মানে ৰাজনীতিগতে ইনভল্ভ নাথাকক কিয়, সকলোৱে লগ লাগি পেলাই গোৰ্খা ষ্টুডেণ্ট ইউনিয়নো আছে, অল চান্তালী ষ্টুডেণ্ট ইউনিয়নো আছে, সকলোৱে লগ লাগি পেলাই আমি ইয়াৰ এখন বাৰ্মিংহামৰ এজবষ্টনত চলি থকা ভাৰত আৰু ইংলেণ্ডৰ মাজৰ পঞ্চমখন টেষ্টৰ আজি চতুৰ্থ দিনা ভাৰতে দ্বিতীয় ইনিংছত 245 ৰাণ সংগ্ৰহ কৰে। আনহাতে কালি ইংলেণ্ডে 284 ৰাণত আটাইকেইটা উইকেট হেৰুৱাই প্ৰথম ইনিংছৰ সামৰণি মাৰিছিল। উল্লেখযোগ্য যে ভাৰতে প্ৰথম ইনিংছত 416 ৰাণ সংগ্ৰহ কৰিছিল। ভাৰতে ইংলেণ্ডক জয়ৰ বাবে 378 ৰাণৰ লক্ষ্য বান্ধি দিছে। নগাঁও চহৰৰ ইটাচালি আৰক্ষী চকীৰ এগৰাকী কনিষ্ঠবলে অপৰাধীৰ পৰা ধন দাবী কৰা ঘটনাৰ লগত জিলাখনৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নাম সাঙুৰ খাই পৰাৰ পিছতে আজি অধীক্ষকগৰাকীয়ে এই কথাক নস্যাত কৰে। আৰক্ষী অধীক্ষক লীনা দলে সংবাদ মাধ্যমক ঘটনা সম্পৰ্কত তদন্তৰ ব্যৱস্থা গ্ৰহণৰ লগতে কনিষ্টবল ৰেব লস্কৰক ৰিজাৰ্ভ ক্লজ কৰা হৈছে বুলি জানিবলৈ দিয়ে। তেওঁ লগতে উত্থাপিত অভিযোগ সত্য প্ৰমাণিত হলে অভিযুক্ত কনিষ্টবলজনৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও প্ৰকাশ কৰে। এটা এনকোৱাৰী আৰম্ভ হৈ গৈছে, DSP হেডকোৱাৰ্টাৰ এতিয়া এনকোৱাৰীতে আছে আৰু UBC ৰেবল অস্কৰক ক্লোজ কৰা হৈছে, ৰিজাৰ্ভত আছে আৰু এনকোৱাৰী ৰিপৰ্টটোৰ লগে লগে আমি যি তাৰ পৰা যি ফেক্টছবোৰ ওলায় সেইটোৰ ওপৰতে আমি একশ্যন ল'ম। শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। স্বাধীনতা সংগ্ৰামী অল্লুৰি সীতাৰামা ৰাজুৰ জন্ম জয়ন্তী অনুষ্ঠানত তেওঁৰ প্ৰতিমূৰ্তি উন্মোচন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ।
দেশৰ সমবায় সমিতিসমূহক আগন্তুক সময়ত অধিক উদ্যমেৰে কাম কৰি যোৱাৰ আহ্বান গৃহমন্ত্ৰী অমিত শ্বাহৰ। ৰাজ্যৰ সামগ্ৰিক বান পৰিস্থিতিৰ উন্নতি, বাক্সা জিলাৰ বান ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন মন্ত্ৰী উদ্ধৱ গৌৰৱ ব্ৰহ্মৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তত ৰাষ্ট্ৰীয় বন মহোৎসৱ সপ্তাহ পালন, চৰাইদেউত অৰণ্য মানৱ যাদৱ পায়েঙৰ অংশগ্ৰহণ। বাৰ্মিংহামৰ এজবাষ্টন টেষ্টৰ চতুৰ্থ দিনা ভাৰতে বেটিং কৰি ইংলেণ্ডক 378 ৰাণৰ লক্ষ্য নিৰ্ধাৰণ কৰি দিছে। এতিয়াৰ বাতৰি ইমানেই, নমস্কাৰ।